प्राइम टाइम एटा भाल खबर पूजार बतर हाँ विरींगी राज्य कूटीर शिल्पी मुखत कारण एबार पूजार बजार ना चीना सामग्री पयोभर महामारी कोरोना भाइरासर विभीषिकार बाबे मंदा पूजार बजार हेमेका पूजार बतर तार मजते भाल खबर पूजार बतर हाँ विरींगी राज्य कूटीर शिल्पी मुखत कारण एबार पूजार बजारत नाय चीना सामग्रीर समाहार कोविड 19र बाबे पूर्वर दरे एबार दुर्गोत्सवक लै उत्साह नाय जदिओ परम्परा रक्षा करि अनुष्टुपियाकै हलेओ राज्यर भिन्न प्रान्तत आयोजन चलिछे मा दुर्गार पूजा अर्चनार একেদরে দুর্গোৎসব বুলিলে বজার সমূহতো দেখিবলৈ পোৱা যায় অভাবনীয় ভিৰ পূজাৰ বজাৰত সমাহাৰ ঘটে নানা ৰঙী চীনা সামগ্ৰী কিন্তু এইবাৰ নাই চাইনিজ বস্তু যিহেতু এবাৰ অহা নাই গতিকে আমাৰ থলুৱা শিল্পীসকলৰ এটো কাৰণে আমাৰ এটা করোনা মহামারীর আশীর্বাদ স্বরূপ বলেও ভাবিব পাৰো এই কারণে যেহেতু আমার এই সময়সাত বিশেষকৈ দুর্গা পূজা সময় চাইনিজ বস্তুয়ে গোটেই বজার দখল করে এটি আমার থলুয়া শিল্পী সকল সেই সময়সাত আমার সামগ্রীখিনি বিক্রি করিবৰ কাৰণে অকমান অসুবিধা হয় এবার ভাবিছো যেহেতু চাইনিজ বস্তু আমার নাইকিয়া হয়ে আছে গতিকে আমার আমার নিচিনা থলুয়া কুটির শিল্পী সকল আমি ভাবিছো এবার বিশেষকৈ বেশি লাভান্বিত হম বলে আমি আশা করছো এয়া যোৰহাটৰ দৃশ্য দুর্গা পূজা বলে কলে সুকীয়া হয়ে পড়ে যোৰহাটৰ পরিবেশ কিন্তু এইবার নাই সেই পরিবেশ যদিও এনে পরিবেশে ব্যবসায়ী সকলের মাজলৈ হতাশা আনিছে কিন্তু এই সকল কুটির শিল্পরে জড়িত ব্যক্তির মুখত বিরিঙিছে হাঁহি চীনা সামগ্রীর বজার স্তব্ধ হয়ে পড়াত গ্রাহকের আকর্ষণ বাড়িছে থলুয়া কুটির শিল্পী সকলের দ্বারা নির্মিত এই সমূহ সামগ্রীর অবিনাশ হাজরিকা নামৰ এইগৰাকী বাঁহ শিল্পৰে জড়িত যুৱকৰ বাবে দীৰ্ঘদিনীয়া লকডাউনে তেওঁলোকৰ বাবে যেন আশীৰ্বাদ হৈ পৰিছে বাঁহ বেচা বস্তু যথেষ্ট সমাদৰ আমি গ্ৰাহকৰ পাইছোঁ আৰু এইবাৰ আমি বিশেষকৈ জাতিলাও খোলা আৰু নাৰিকলৰ কুটুৰাৰ পৰা মিউজিক ছিষ্টেম বনাইছোঁ যিটো সময়ত পূজাৰ সময়ত তেনেকুৱা মিউজিক ছিষ্টেম যথেষ্ট চাইনিজ বস্তু আহে এবাৰ টোটেলি বৰ্জন হৈছে গতিকে আমাৰ যথেষ্ট সমাদৰ পাইছোঁ আমি জাতিলাও খোলাৰ পৰা মিউজিক ছিষ্টেম বনাইছোঁ নাৰিকলৰ কুটুৰাৰ পৰা বনাইছোঁ মাইক ছেট বনাইছোঁ আমাৰ এনেকুৱা বিভিন্ন ধৰণৰ নতুন সামগ্ৰী এবাৰ হৈছে আমি ভাবিছোঁ এবাৰ যোৱা বছৰতকৈ এইবছৰ পূজাত আমি গ্ৰাহকৰ যথেষ্ট সঁহাৰি পাম উল্লেখযোগ্য যে এইখন পাঁচজনীয়া কুটীৰত এইবাৰ বিশেষ জনপ্ৰিয়তা লাভ কৰিছে জাতিলাও খোলাৰে তৈয়াৰ কৰা মিউজিক ছিষ্টেম টিয়কৰ পৰা দিগন্ত হাজৰিকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু প্ৰাইম টাইম ইণ্টাৰনেট পুৰ সময় হৈছে আন এটি চমু বিৰতিৰ